নমস্কাৰ বন্ধুসকল, মই হৃদয় আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ এই চেনেল ডিটেইল বন্ধুলৈকে। বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম বেটাৰীৰ বিষয়ে। বন্ধুসকল, আমি যদি আজিৰ পৰা 4-5 বছৰ আগৰ স্মাৰ্টফোনসমূহক চাওঁ, আমি দেখিম যে তাত যিবিলাক বেটাৰী আছিল সেইবিলাকক আমি ৰিমুভ কৰিব পাৰিছিলোঁ। আমি তাৰ বেক পেনেলটো খুলি পেলাই, বেক ছাইডটো খুলি পেলাই তাত নতুন বেটাৰীও লগাব পাৰিছিলোঁ, বেটাৰী পুৰণা হৈ গ'লে। বা যদি আমাৰ কেতিয়াবা স্মাৰ্টফোনটো ভুলতে হাতৰ পৰা পৰি গৈছিলে, তেতিয়া তাৰ বেক কভাৰটো খুলি বেটাৰীটো ওলাইও গৈছিলে। যি কি নহওক, যদি আজিকালিৰ স্মাৰ্টফোনৰ আমি কথা কওঁ, আজিকালি স্মাৰ্টফোনত বেছিভাগতে নন ৰিনিউৱেবল বেটাৰী হয়। বেছিভাগত মানে সকলোতে আমি ক'ব পাৰোঁ, দুটা এটা স্মাৰ্টফোন এৰি পেলাই সকলোতে নন ৰিনিউৱেবল বেটাৰীয়ে আহে। তো আজিৰ এই ভিডিঅ'টো আমি আলোচনা কৰিম যে নন ৰিনিউৱেবল বেটাৰীৰ এডভান্টেজ কি আৰু কিয় কোম্পানীসমূহে নন ৰিনিউৱেবল বেটাৰী ব্যৱহাৰ কৰে। বন্ধু, ইয়াতে যদি আমি সেই পুৰণা ফোনবিলাকৰ কথা কওঁ, সেই পুৰণা ফোনবিলাকত যিবিলাক বেটাৰী আছিলে, সেই বেটাৰীবিলাকক বহুত লেয়াৰ দি প্ৰটেক্ট কৰি ৰখা হৈছিলে। কাৰণ আমি জানো আমাৰ স্মাৰ্টফোনৰ যিবিলাক বেটাৰী, এইবিলাক লিথিয়াম আয়ন বেটাৰী হয়। আৰু লিথিয়াম আয়ন বেটাৰীত যদি কিবা কাৰণত ফুটা এটা হৈ যায় বা পাঞ্চাৰ হৈ যায়, তেনেহ'লে সিয়ে জ্বলি উঠিব পাৰে বা বহুত ডাঙৰ এক্সিডেণ্ট কৰিব পাৰে। সেইকাৰণে তাক লেয়াৰ দি প্ৰটেক্ট কৰি ৰখা হৈছিলে। আৰু যাৰ কাৰণে বেটাৰীটোৰ বেছি পাৱাৰফুল বেটাৰী দিব পৰা হোৱা নাছিলে। আগতে আমি যদি ফোনবিলাকৰ কথা কওঁ, তাত 2500, 2800, 2400 এনেকুৱা ধৰণৰ MAHৰ বেটাৰীহে আছিলে। এতিয়া যিহেতু আজিকালি যিবিলাক ফোন, আমাৰ ফোনবিলাক আজিকালি তাৰ ডিছপ্লে বহুত ডাঙৰ, তাত আমি বহুত হাই এণ্ড গেমছ খেলোঁ, বহুত কাম কৰোঁ। তাৰ কাৰণে অভিয়াছলি বেটাৰী পাৱাৰটো বহুত বেছি থকাৰ দৰকাৰ। আজিকালি আমি ফোনবিলাকত 4000, 5000, 6000 MAHৰ বেটাৰী দেখোঁ। যিহেতু পাৱাৰ বেছি লাগে, তাৰ কাৰণে বেটাৰীৰ যিটো ছাইজ সেইটোও ডাঙৰ হোৱা দৰকাৰ হয়। আৰু নন ৰিনিউৱেবল বেটাৰী বনালে কোম্পানীয়ে ফোনটোৰ ভিতৰত যিকোনো ছাইজৰে এটা বেটাৰী লগাব পৰা হয়। আৰু এই কাৰণতে ফাৰ্ষ্ট অফ অল এইটো এটা ফাৰ্ষ্ট কাৰণ, যিটোৰ কাৰণত কোম্পানীসমূহে নন ৰিনিউৱেবল বেটাৰী লগায়। কাৰণ আজিকালি আমাৰ স্মাৰ্টফোনত বেছি পাৱাৰৰ জৰুৰত হয়। লগতে আজিকালি আমাৰ স্মাৰ্টফোন যদি চাওঁ, আমি আজিকালি স্মাৰ্টফোনবিলাক বেছি ষ্টাইলিছ হৈ গৈ আছে, মেটেল বডি থকা হৈ গৈছে। আৰু মেটেল বডিত যদি আমি ৰিমুভেবল বেক কভাৰৰ কথা কওঁ, পচিবল হয়, বাট ইমান বেছি সহজ নহয়। সেইকাৰণেও কোম্পানীসমূহে ইয়াক নন ৰিনিউৱেবল বেটাৰীত ইউজ কৰে। লগতে নন ৰিনিউৱেবল বেটাৰীটো যেতিয়া ভিতৰত থাকে, বাহিৰত মেটেল কভাৰ থাকে, তো অবভিয়াছলি বেটাৰীটো বহুত ভালদৰে প্ৰটেক্ট থাকে। বেটাৰীটো সহজে পাঞ্চাৰ হ'ব নোৱাৰে, যিকোনো ধৰণৰ প্ৰব্লেম হ'ব নোৱাৰে হঠাতে বেটাৰীটোৰ লগতে। আৰু আজিকালি প্ৰিমিয়াম যিবিলাক লুক থকা স্মাৰ্টফোন, সেইবিলাকত গ্লাছ বেক থাকে, য'ত একেবাৰে পচিবল নহয় বেক কভাৰটো ৰিমুভ কৰা টেকন'লজিটো দিয়া। আৰু এই যিখিনি আমি কথা ক'লোঁ, এই কাৰণে কোম্পানীসমূহে নন ৰিনিউৱেবল বেটাৰী ইউজ কৰে। বাট এতিয়াও ইয়াৰে মেইন কাৰণটো আপোনালোকক কোৱা হোৱা নাই। যেতিয়াহে মেইন কাৰণটো কওঁ, আপোনালোকে সঁচাকৈ আপোনালোকে ভাবিব, বা কোম্পানীসমূহে আমাৰ কি কৰি আছে। যি কি নহওক, যদি মেইন কাৰণটোৰ কথা কওঁ, সেই কাৰণটো হ'ল যে কোম্পানীয়ে নিবিচাৰে যে আপুনি আপোনাৰ স্মাৰ্টফোনটো বহুত দিনলৈকে ব্যৱহাৰ কৰক। বন্ধুসকল, ইয়াৰ একদম মেইন ধুনীয়াকৈ ৰিজনটো মই বুজাই দি আছোঁ। যদি আমি আমাৰ স্মাৰ্টফোনটোক চাওঁ, আমাৰ স্মাৰ্টফোনটোত যিমানবিলাক কম্পনেণ্ট আছে, ডিছপ্লে হওক, স্পীকাৰ হওক, যিয়ে নহওক, এই কম্পনেণ্টবিলাকৰ ভিতৰত সকলোতকৈ জল্দি বেয়া হ'ব পৰা বস্তুটো হ'ল বেটাৰী। বন্ধুসকল, আমি ফোনটো যিদিনাৰ পৰাই অন কৰোঁ, সেইদিনাৰ পৰা আমাৰ বেটাৰীটো অলপকৈ বেয়া হোৱা ষ্টাৰ্ট কৰে। আইফোনে এটা ষ্টেটিষ্টিক্স দিছিলে, এটা হিচাপ দিছিলে, য'ত তেওঁলোকে কৈছিলে যে যদি আপুনি আপোনাৰ ফোনটো 500 বাৰ চাৰ্জ কৰে আৰু ৰিচাৰ্জ কৰে, তেনেহ'লে আপোনাৰ বেটাৰী মাত্ৰ 80%হে ভালে থাকে। যদি আপুনি 4000 MAHৰ বেটাৰী থকা এটা স্মাৰ্টফোন লয়, তাক যদি 500 বাৰমান চাৰ্জ কৰি ৰিচাৰ্জ কৰে, তেনেহ'লে আপোনাৰ 3200 MAHৰ বেটাৰীহে থাকিব। আৰু এনেকুৱা কৰাৰ ক্ষেত্ৰত কি হয়, আপুনি যেতিয়া এটা ফোন এনেকৈ চাৰ্জ কৰি থাকিব, ৰিচাৰ্জ কৰি দিব, লাহে লাহে বেটাৰী পাৱাৰটো কমি যাই থাকিব। আৰু বেটাৰী পাৱাৰটো কমা আপুনি লাহে লাহে দেখিব যে আপোনাৰ স্মাৰ্টফোনটোৰ বেটাৰী সহজে ড্ৰেইন হৈ যায়। হেঙৰ নিচিনা প্ৰব্লেমো আপুনি দেখিব, লেগৰ নিচিনা প্ৰব্লেমো দেখিব, হিটিং ইছ্যুও দেখিব। আৰু আপুনি লাহে লাহে ভাবিব যে মোৰ স্মাৰ্টফোনটো পুৰণা হৈ গ'ল, এতিয়া তাৰ বেটাৰীও সোনকালে ড্ৰেইন হৈ যায়, হেঙো কৰা ষ্টাৰ্ট কৰি দিছে। আৰু এইবিলাক কাৰণত আপুনি আপোনাৰ স্মাৰ্টফোনটো চেঞ্জ কৰি ল'ব। যদি আপুনি ছাৰ্ভিচ চেণ্টাৰত যায়, যদি বেটাৰীটো চেঞ্জ কৰি আনে, তেনেহ'লে আপোনাৰ স্মাৰ্টফোনটো আগৰ নিচিনাই হৈ যাব। বাট আপুনি সেইটো নাভাবে, আপুনি ভাবে যে পুৰণা হৈ গ'ল, সেইকাৰণে হেং মাৰা ষ্টাৰ্ট কৰিছে। বাট মেইন প্ৰব্লেমটো হয় বেটাৰীৰ কাৰণে। কাৰণ ইমান বেছি এবছৰ চলাৰ পিছত বেটাৰীটো লাহে লাহে পাৱাৰটো, তাৰ যিটো তাৰ একচুৱেল পাৱাৰ আছিল, সেইটো লাহে লাহে কমি যায়, ডিগ্ৰেড হৈ যায় থাকে। যাৰ কাৰণে বেটাৰীটো বেয়া হোৱাৰ কাৰণে আপোনাৰ ফোনটো হেং হোৱা ষ্টাৰ্ট হয়, গৰম হোৱা ষ্টাৰ্ট হয়। আৰু যাৰ কাৰণে আপুনি ভাবে যে মোৰ ফোনটো এটা চেঞ্জ কৰাৰ দৰকাৰ হৈ যায়। এইটো মেইন ষ্ট্ৰেটেজি কোম্পানীসমূহৰ, যে আপোনাৰ ফোনটো যাতে আপুনি বেছি দিন নাৰাখে, সোনকালে যাতে আপুনি ফোনটো চেঞ্জ কৰি দিয়ে। আৰু কোম্পানীয়ে যাতে
নিজৰ প্ৰফিট কৰিব পাৰে সেইটো কোম্পানীৰ মেইন ষ্ট্ৰেটেজি যি কি নহওক ভিডিঅ'টো চাই যদি ভাল লাগিলে লাইক এটা কৰি দিব যদি চাইছে আমাৰ ফেচবুক পেজত তেনেহ'লে আমাৰ পেজটো লাইক কৰি ল'ব যদি চাইছে ইউটিউবত আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে ভিডিঅ'টো ভাল লাগিলে বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈও নাপাহৰিব বন্ধুসকল আজিৰ বাবে ধন্যবাদ জয় অসম